ৰাইজে মোক ভাল পায় কাৰণ মই সৰুৰ পৰা আঞ্চলিকতাবাদী মনোভাৱৰ মানুহ মই জাতীয়তাবাদ মোৰ অন্তৰত আছে সেইকাৰণে এইটো নলবাৰী সমষ্টিটো হৈছে জাতীয়তাবাদৰ দুৰ্গ ইয়াত আগতে নগেন শৰ্মা তেওঁৰ সহধৰ্মিণী অলকা দেশা শৰ্মা এইবিলাক মানে আমাৰ এ জে পিৰ হেৰিতে জিকি গৈছে তেওঁলোকে বহুবাৰ এম এল এ হৈছে আৰু মাজতে যদিও আমাৰ এবাৰ কংগ্ৰেছে দখল কৰিলে এবাৰ বিজেপি কৰিলে তথাপি জাতীয়তাবাদটো মানুহৰ অন্তৰৰ পৰা যোৱা নাই সেইটো আৰু বিকল্প নাছিল কাৰণেই তেওঁলোকে এইটো যেতিয়া এ জে পিৰ লগত মিত্ৰজোঁট হ'ল বিজেপিৰ তেতিয়া আমাৰ এ জে পিৰ মানুহখিনিয়ে বিজেপিক ভোট দিলে এতিয়া আৰু মিত্ৰজোঁট বুলি ওপৰতহে থাকিল আমাৰ অতুল বৰা আমাৰ কেশৱ মহন্ত আৰু ফণীভূষণ চৌধুৰীৰ ঢেৰ তিনিওটা ঢেৰ মিত্ৰ থাকিল তিনৰ লগত তৃণমূলৰ লগত মিত্ৰতা নাই এতিয়া তৃণমূলৰ এ জে পিৰ কৰ্মীসকল ইতিমধ্যে আমাৰ এ জে পিত জইন কৰিছে গতিকে মই সেইভাৱেই আমাৰ এ জে পিৰ যিখিনি মানুহ আছে সেইখিনি যিহেতু এ জে পিত আহি গ'ল আৰু সেইসকল হৈছে জাতীয়তাবাজিৰ ধ্বজাবাহক আৰু এতিয়া কংগ্ৰেছৰো নিহকটীয়া অৱস্থা কংগ্ৰেছৰো বেয়া অৱস্থা যে তাত চেণ্ট্ৰেলৰো তেওঁলোকৰ লিডাৰ নাই ষ্টেটতো লিডাৰ নাই যি দুই এজন লিডাৰ আছে তেওঁলোকৰ মাজতে খোৱা কামোৰা লাগি আছে গতিকে তৃণমূল কৰ্মীসকল কংগ্ৰেছৰ মানে তেওঁলোক হতাশগ্ৰস্ত হৈছে আৰু হৈ পেলাই আমাৰ নতুন এ জে পিত বহুত ইতিমধ্যে প্ৰায় চাৰে বাৰ হাজাৰ আমাৰ তৃণমূল কংগ্ৰেছে আমাৰ দলত যোগদান কৰিছে তৃণমূল বুলিয়ে নকওঁ তেওঁলোকৰ জিলা এ জে পি প্ৰায় শূন্যই হৈছে এতিয়া দুই এজন আছে আৰু দুই এজন আছে মানে তেওঁলোকে ভাবিছে যে হাতীৰ মানে ফটকাখন মই অকলে হ'লেও ধৰি থাকিম কিন্তু অকলে ধৰিটো লাভ নাই দলৰ কথাটো এটা দলীয় চিন্তা সেইটো সেইটো দলীয়ভাৱেহে আগবাঢ়িব পাৰে অকলে এজন ইয়াত আৰু হাতীটো ধৰি থাকি কি লাভ আছে সেনেকুৱা প্ৰতিদ্বন্দ্বিতা হ'ব মোৰ জয়ন্ত মল্ল বৰুৱালৈ মই সিমান ভয় কৰা নাই কিয়নো তেওঁ আগতে কংগ্ৰেছত আছিল একবাৰ বিধায়ক হৈছে আপোনালোকে সকলোৱে জানে আৰু বিধায়ক হৈ থকা সময়ত আমাৰ প্ৰয়াতত মানে তৰুণ গগৈ ছাৰ তেতিয়া মুখ্যমন্ত্ৰী আছিল আৰু তেওঁ তেতিয়া তিনি বছৰত ধৰি বিদ্ৰোহ কৰিছিল আৰু সেই বিদ্ৰোহ কৰি বিদ্ৰোহ কৰি তেওঁলোকৰ নেতা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত এই দহজনে আহি আমাৰ বিজেপিত যোগদান কৰিলে গতিকে তেওঁ একেটা মানুহ আছে চলাটোহে চেঞ্জ হ'ল চলাটো খুলি দিলে যে চৰিত্ৰ সংশোধন হ'ব এনেতো কথা নাই গতিকে তেওঁ আগতো যিহেতু নলবাৰীৰ উন্নয়নমূলক কাম একো কৰিব পৰা নাই লেখত ল'বলগীয়া একো নাই গতিকে এইবাৰ আহি কৰিব বুলি ৰাইজত ধাৰণা হোৱা নাই কাৰণ তেওঁলোকে আগতে যিটো কৰিলে এইবাৰো ঠিক তেনেকুৱাই হ'ব আৰু সেই ভাবিয়ে তেওঁলোকৰ লগত মানুহ নাই মানুহ এতিয়া ভাড়া কৰিহেন না ৰেলীটো কৰিব পাৰি পইচা থাকিলে বহুত ৰেলী কৰিব পাৰি আমাৰ নলবাৰী সমষ্টিৰ মানুহে লাগিব ভোট দিব লাগিলে ৰেলীটো কৰিব পাৰি এইগিলা বৰপেট্ৰীৰ পৰা আনিব পাৰি ধৰ্মপুৰৰ পৰা আনিব পাৰি আনি পেলাই বাছে ট্ৰাকে আনি পেলাই ৰেলীটো দীঘল কৰিব পাৰি ৰেলীটো দীঘল কৰা মানে কথা নহয় নহয় ইলেকশ্যন হৈছে কি ভোটৰ ৰাজনীতি ভোট দিয়া মানুহ হৈছে নলবাৰী সমষ্টিতহে আছে নলবাৰী সমষ্টিৰ মোৰ যিখিনি মানুহ আছে মইতো পইচা নোহোৱা মানুহ আপোনালোকে জানে যে মই পইচা দি কাকো আনিব নোৱাৰোঁ যিখিনি মানুহ আছে উলিংলি আছে মোক ভাল পাই আহিছি আৰু এইটো জাতীয়তাবাদৰ অন্তৰত আছে সেইকাৰণে আছি আৰু বহু কথা হৈছে যে যোৱাকৈ মানে বিজেপিয়ে গাঁও অঞ্চলৰ যিবিলাক আমাৰ সৰু সৰু মানে টেম্প' টেম্প' আছে এইবিলাক এক হাজাৰ টকা দিয়া আগতে বুক কৰি থৈছি গতিকে মোৰ মানুহে এইবিলাক লাগি গাড়ীয়ে নোহোৱা হৈছে যিখিনি আছে খোজকাঢ়ি তোজকাঢ়ি আছে আৰু এইখিনি মানুহ আৰু সেইখিনি মোৰো গোটেই কম অহা নাই প্ৰায় দুই তিনি হাজাৰ মানুহ আছে আৰু সেই মানুহখিনিয়ে মোক ভাল পায় সেইকাৰণে মোক সংগ দিছে আজিৰ দিনটোত আৰু তেওঁলোকে ঘৰত থাকিয়ে মোক ভোট দিব আৰু মই জয় হোৱাটো খাটাং এক লাখ বিশ হাজাৰ নহয় তেওঁ আৰু কওঁতেতো ভোটেই ক'ব পাৰি মই এক লাখ আশী হাজাৰ পাম বুলি ক'ব পাৰোঁ কিন্তু ভোট দিয়াহিয়ে দিব কোৱাটো ডাঙৰ কথা নহয় কোৱাটো অফাই ডাঙ মাৰা কথা ক'ব পাৰি মই ইমান কথা নকওঁ মই কিন্তু ছিকিম বুলি ক'লো এইটো আপোনালোকক